So dear students, moi Nibharani Choudhury, assistant teacher, Pandu Adarsa High School, mor YouTube channel Classes of Nibharani Choudhury pra arambho koribole ulaisu. Class 8 eti notun lesson Dockhory learns about the Panchayat. So dear students, let's discuss about the lesson. Okay. Tumaloke janane Panchayat mane ki hoy? Panchayat hol আমাৰ ৰাজ্যত বা দেশত যি তিনি তৰপীয়া শাসন ব্যৱস্থা তাৰে অতি তলৰ তৰপৰ যিটো শাসন ব্যৱস্থা সেইটোৱে হ'ল পঞ্চায়ত ঠিক আছে আৰু এই লেছনটোৰ যোগেদি আমি পঞ্চায়তৰ বিষয়ে আৰু ভালদৰে জানিবলৈ পাম এতিয়া আহা এতিয়া লেছনটো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে ওপৰৰখিনি যিখিনি বিফৰ ইউ ৰিড বুলি ক'ব পাৰা সেইখিনি তোমালোকে চাবা Do you know who builds our roads, bridges, and office buildings? Tumalke janane amar ji homu rasta, dolong, aru office building, he homu kune haje? From where does the money to build all this come? Aru e homu hajiboloi paisa bur korpora ahe? Tumalke janane baro? In groups, discuss how government money is spent for public welfare. যে তোমালোকক গ্রুপত আলোচনা কৰিবলৈ দিছে কি আলোচনা কৰিবলৈ দিছে যে জন পাবলিক ওয়েলফেয়ার মানে জনকল্যাণ জনকল্যাণৰ বাবে চৰকাৰে পয়সা বা টকা কেনেকে খৰচ কৰে হোৱাট উইল ইউ ডু টু হেল্প পিপল হু আর ওল্ড আনওয়েল অর হোমলেস যে যিবোৰ বুঢ়া মানুহ বা অসুস্থ বা গৃহহীন হোমলেছ গৃহহীন যাৰ ঘৰ দুৱাৰ নাই সেইসমূহক সেইসমূহ মানুহক সহায় কৰিবলৈ তোমালোকে কি কৰিব পাৰা বা কি কৰিবা ইন দিছ লেছন ইল ৰিড এবাউট হাউ পঞ্চায়ত স্পেণ্ড মানি ফৰ দ্য পিপল এই লেছনটোৰ যোগেদি তোমালোকে জানিবলৈ পাবা কি জানিবলৈ পাবা যে মানুহৰ বাবে পঞ্চায়তে কেনেদৰে পইচা খৰচ কৰে ওকে এতিয়া আহা আমি লেছনটো ষ্টাৰ্ট কৰোঁ তোমালোকে চাই যাবা ডকহৰি ইজ আ ষ্টুডেণ্ট অফ ক্লাছ 8 অফ দিচাংমুখ জনজাতি হাই স্কুল যে ডকহৰি এজনী অষ্টম শ্ৰেণীৰ ছাত্ৰী হয় কোনখন স্কুলৰ দিচাংমুখ জনজাতি হাই স্কুলৰ হাৰ বাবু বাবু মানে ফাদাৰ কংকে মেলি টেক্স হাৰ টু স্কুল অন হিজ বাইচাইকেল তাইৰ দেউতাক কংকে মিলিয়ে তাইক চাইকেলেৰে স্কুললৈ লৈ যায় শ্বি লাভছ টু বাইচাইকেল ৰাইড ফৰ শ্বি গেটছ টু ন' নিউ থিংছ এভৰি ডে তাই সেই চাইকেলেৰে যাবলৈ খুব ভাল পায় যিহেতু তাই সেই চাইকেলেৰে গৈ থাকোঁতে সদায় নতুন নতুন বস্তুৰ বিষয়ে জানিবলৈ পায় ডকহৰি মিনছ আ নেকলেছ অফ বিটছ দ্য মিচিংছ ইউজুৱেলি ৱেৰ ইন ফেষ্টিভেল টাইম ডকহৰি এতিয়া ছোৱালীজনীৰ নাম ছাত্ৰীজনীৰ নাম নহয় জানো কিন্তু তাইৰ নামটোৰ মানে অৰ্থ ইয়াত কৈ দিছে যে ডকহৰিয়ে বুজায় আৰু নেকলেছ নেকলেছ জানা নহয় আমি যে ডিঙিত পিন্ধো ডিঙিত পিন্ধা হাৰ অ' বিটছ মণি বিটছ মানে হ'ল মণি মণিৰে গঠা মানে এডাল নেকলেছ হাৰ দ্য মিচিংছ মিচিং মানুহ মিচিং জনগোষ্ঠী জানা নহয় তোমালোকে আমাৰ এটা অসমৰ জনগোষ্ঠীৰ নাম হ'ল মিচিং মিচিংবিলাকে সাধাৰণতে ফেষ্টিভেল টাইম উৎসৱৰ সময়ত সাধাৰণতে সেই মণি বা নেকলেছ পিন্ধে ঠিক আছে বুজি পাইছা নহয় এতিয়া চাবা ডকহৰি চাইকেলেদি গৈ থাকোঁতে ডকহৰি আৰু তাইৰ দেউতাকৰ মাজত হোৱা কথোপকথনৰ মাজেৰে এই লেছনটো আগবাঢ়িছে ডকহৰি Isn't that your panchayat office, Babu? Je, Babu, here tumar panchayat office nahoy ne? Konke mile. Yes, my child, it has got a new signboard. Hoy mur swali je he office tut ekhon notun signboard logua hoise. Dokhori. But what is a panchayat, Babu? Kintu panchayat ki hoy, Babu? Konke mile. Long ago, Dokhori, panchayat meant a system of governance by five elderly men called panch gramin pramukh je dokhori bahut din agote panchayate bujaisil je enuka ta hakon byabostha jot 5 jon boyoshtha manuh thake
কল যাক কোৱা হয় পাঞ্চ গ্ৰামীণ প্ৰমুখ, যে পাঞ্চ মানে হ'ল পাঁচজন গাঁৱৰ প্ৰমুখ মুখিয়াল মানুহ। তো পাঁচজন গাঁৱৰ বয়সস্থ মুখিয়াল মানুহকে কি বুলি কোৱা হৈছে, বুজোৱা হৈছিলে পঞ্চায়ত বুলি। দেয়াৰ ৱৰ্ড ৱাজ দ্য ৰুল, আৰু তেওঁলোকৰ কথাই আছিল, তেওঁলোকৰ শব্দই আছিল শাসন, মানে তেওঁলোকে যি কৈছিল সেইটোৱে হৈছিল, সেই কথাবোৰে মানুহে ফ'ল' কৰিব লাগিছিল। দেয়াৰ ৱাজ ন' কোৱাৰেল এমং দ্য ভিলেজাৰ্ছ, তো কোৱাৰেল মানে হ'ল কি, কাজিয়া, যে গাঁওবাসীৰ মাজত কোনো কাজিয়া নহৈছিল। বিকজ দে ৰেচপেক্টেড দেয়াৰ গ্ৰাম প্ৰমুখছ, কাৰণ তেওঁলোকে সেই গাঁৱৰ মুখিয়াল মানুহকেইজনক, সেই যে পাঁচজন মুখিয়াল মানুহ থাকে, তেওঁলোকক কি কৰিছিল, সন্মান জনাইছিল। ডঘৰী, ইউ আৰ নট অ'ল্ড এণ্ড ইয়েট ইউ আৰ ইন দ্য পঞ্চায়ত, কিন্তু ডঘৰীয়ে তেতিয়া কৈছে যে তুমিতো বুঢ়া নোহোৱা, তুমিতো বয়সস্থ নোহোৱা, কিন্তু তথাপিতো তুমি পঞ্চায়তত আছা যে। কংকে মিলি, ইউ চি nowadays anyone who is above 21 can contest panchayat elections, je aji kali jar 21 bosor boyo hoy sei bilake panchayat nirbachan khelibo pare. A panchayat is the body that is responsible for the development of villages, je panchayat eta enuka mane অফিচ বা শাসন ব্যৱস্থা যি দায়িত্বশীল হয় কিহৰ বাবে, গাঁৱৰ বিকাশৰ বাবে। দ্য পঞ্চায়ত ইজ অ ভেৰি ইম্পৰ্টেণ্ট ইনষ্টিটিউচন ফৰ ছ'চিয়েল চেঞ্জ, ইউ ন' দ্য পঞ্চায়ত সামাজিক পৰিৱৰ্তনৰ বাবে এটা অতি দৰকাৰী অনুষ্ঠান হয়। দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া গ্ৰাণ্টছ পাৱাৰ টু দ্য পঞ্চায়ত টু ৰেইজ টেক্সেছ, প্লেন ডেভেলপমেণ্ট স্কিমছ এণ্ড ৱৰ্ক ফৰ লোকেল ডেভেলপমেণ্ট, যে ভাৰতবৰ্ষৰ সংবিধানে, কনষ্টিটিউচন মানে সংবিধান জানা তোমালোকে, গতিকে ভাৰতবৰ্ষৰ সংবিধানে ক্ষমতা প্ৰদান কৰে কাক, টু দ্য পঞ্চায়ত, পঞ্চায়তক, কিহৰ বাবে, টু ৰেইজ টেক্সেছ, কৰ মানে কৰ ল'বলৈ, প্লেন ডেভেলপমেণ্ট স্কিমছ নানান ধৰণৰ বিকাশৰ আঁচনিৰ বিষয়ে পৰিকল্পনা কৰিবলৈ, এণ্ড ৱৰ্ক ফৰ লোকেল ডেভেলপমেণ্ট, আৰু স্থানীয় বিকাশৰ বাবে কাম কৰিবলৈ। ডঘৰী, হোৱাট কাইণ্ড অফ ৱৰ্ক ডু ইউ ডু ফাদাৰ, যে দেউতা তোমালোকে কেনেকুৱা ধৰণৰ কাম কৰা, চ' কংকে মেলিয়ে এতিয়া উত্তৰ দিব, উই বিল্ড এণ্ড ৰিপেয়াৰ ৰুৰেল ৰোডছ, ব্ৰিজেছ, হাউচেছ ফৰ দ্য পুৱৰ এণ্ড চ' অন, যে আমি কি কৰোঁ, সাজু আৰু মেৰামতি কৰোঁ, কি সাজু আৰু মেৰামতি কৰোঁ, ৰুৰেল ৰোডছ, গাঁৱৰ ৰাস্তাবোৰ, ব্ৰিজেছ, দলংসমূহ, হাউচেছ, ঘৰ ফৰ দ্য পুৱৰ, দুখীয়াবিলাকৰ বাবে আমি ঘৰ সাজু, এণ্ড চ' অন, আৰু বহুতো। ডঘৰী, হুৱে ডু ইউ গেট অল দ্য মানি ফ্ৰম, যে তোমালোকে পইচাবোৰ ক'ৰ পৰা পোৱা, এই কামবিলাকৰ বাবে পইচা ক'ৰ পৰা পোৱা। কংকে মিলি, আ গুড কুৱেশ্যন, এটা ভাল প্ৰশ্ন, দ্য পঞ্চায়ত ৰেজেছ আ লিটিল মানি ফ্ৰম টেক্সেছ অন ভেহিকলছ, ৰিভাৰ ঘাটছ, বাজাৰ্ছ এণ্ড বিলছ এটচেট্ৰা, যে পঞ্চায়তে কি কৰে, অলপ পইচা কৰৰ পৰা উঠায়, কেনেকুৱা কৰ, যে যান বাহনৰ পৰা উঠোৱা কৰ, যান বাহন যে ৰাস্তাত চলালে যান বাহনে কি দিব লাগে, কৰ দিব লাগে, তো যান বাহন, ৰিভাৰ ঘাটছ, নদীৰ ঘাটৰ পৰা, যে নদীৰ ঘাটত যে ফেৰী বা নাওবোৰ অহা যোৱা কৰি থাকে, তো তাৰ পৰা কৰ পায়, বাজাৰ্ছ, বজাৰৰ পৰা কৰ পায়, এণ্ড বিলছ, বিল জানা নহয় তোমালোকে, য'ত জলাশয় বিল, য'ত মাছ থাকে, তো বিলৰ পৰা কৰ উঠায় এটচেট্ৰা ইত্যাদি। ডঘৰী, ইজ ডেট মানি এনাফ টু ডু চ' মাছ ৱৰ্ক, যে সিমানখিনি পইচা জানো যথেষ্ট ইমান কাম কৰিবৰ বাবে। কংকে মিলি, উই গেট এন এনুৱেল গ্ৰাণ্ট ফ্ৰম দ্য পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট অৱ দ্য গভৰ্ণমেণ্ট, যে আমি পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট, চৰকাৰৰ যিটো পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আছে, সেই ডিপাৰ্টমেণ্টৰ পৰা আমি কি পাওঁ, এটা এনুৱেল সাহায্য, বছৰেকীয়া সাহায্য পাওঁ। দ্য লোকেল এম এল এ অৰ মিনিষ্টাৰ্ছ কেন অলছ' কণ্ট্ৰিবিউট ছাবষ্টেঞ্চিয়েলি ইফ দে উইচ, আৰু যি স্থানীয় এম এল এ থাকে,
নতুবা মিনিষ্টাৰ থাকে বা মন্ত্ৰী থাকে তেওঁলোকেও কি কৰিব পাৰে ইফ দে উইচ যদি তেওঁলোকে ইচ্ছা কৰে কেন অলছ' কণ্ট্ৰিবিউট অৰিহণা আগবঢ়াব পাৰে ছাবষ্টেঞ্চিয়েলি যথেষ্টৰূপে যথেষ্ট পৰিমাণে তেওঁলোকেও অৰিহণা আগবঢ়াব পাৰে এম এল এ মানে তোমালোকে জানানে এম এল এৰ ফুল ফৰ্মটো তোমালোকৰ মনত আছেনে মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি বিধানসভাৰ যি সদস্য অ'কে ডঘৰি হোৱাই ডণ্ট ইউ বিল্ড দ্য হাউচ ফৰ পুৱৰ ধনীৰাম বাবু যে দুখীয়া যে ধনীৰাম আছে তেওঁৰ বাবে কিয় এটা ঘৰ নাসাজা বাবু কংকে মিলি অ' ধনীৰাম দ্য মেন উইথ ন' লেগছ অঁ ধনীৰাম যে সেই মানুহজন যাৰ ভৰি নাই উই ডিড বিল্ড দ্য হাউচ ফৰ হিম লাষ্ট ইয়াৰ বাট হি লেফ্ট ইট আফটাৰ হিজ মাডাৰ ডাইড যে আমি তেওঁৰ বাবে যোৱা বছৰ এটা ঘৰ সাজিছিলোঁ কিন্তু তেওঁৰ মাকৰ মৃত্যুৰ পিছত তেওঁ সেই ঘৰটো এৰি দিলে ডিফাৰেণ্টলি এবল পিপল লাইক হিম নিড হেল্প উইথ দেয়াৰ ডেইলি কোর্স ইউ ন' যে ডিফাৰেণ্টলি এবল পিপল যে যিবোৰ যাৰ হাত নাই ভৰি নাই সেইসমূহক কি বুলি কোৱা হয় বিশেষভাৱে সক্ষম বা ইংলিছত ক'বলৈ হ'লে ডিফাৰেণ্টলি এবল পিপল যে তেওঁৰ নিচিনা বিশেষভাৱে সক্ষম মানুহবিলাকক নিড হেল্প সহায়ৰ প্ৰয়োজন উইথ দেয়াৰ ডেইলি কোৰ্চ তেওঁলোকৰ দিনে কৰিবলগীয়া যিবোৰ কোৰ্চ মানে হ'ল কাম সেই কামসমূহবিলাকৰ কাৰণে কি লাগে সহায় লাগে তোমালোকে হয়তো সেই কথাটো জানা নিশ্চয় ধৰি বাবু প্লিজ ডু চামথিং ফৰ দ্য পুৱৰ মেন যে বাবু সেই দুখীয়া মানুহজনৰ কাৰণে অনুগ্ৰহ কৰি কিবা এটা কৰা হি স্পেণ্ডছ দ্য বিটাৰ কল্ড ডিচেম্বৰ নাইটছ অন দ্য অপেন বাৰেণ্ডা অৱ আৰ স্কুল বিল্ডিং যে তেওঁ সেই ডিচেম্বৰৰ অতি ঠাণ্ডাৰ নিশাবোৰ আমাৰ স্কুলৰ স্কুল ঘৰৰ বাৰাণ্ডাতে কটায় মানে সেই ধনীৰামৰ যে কথা কৈ আছে দঘৰি আছে সেই ধনীৰামৰ কোনো ঘৰ নাই এতিয়া গতিকে সেই ঠাণ্ডাৰ দিনাও দঘৰিহঁতৰ স্কুলৰ বাৰাণ্ডাত মানে শুই পেলাই কটায় কংকে মেলে ডণ্ট ৱৰি উই আৰ বিল্ডিং আ হোম ফৰ পিপল উইথ স্পেচিয়েল নিডছ লাইক হিম যে চিন্তা নকৰিবা উই আৰ বিল্ডিং আ হোম আমি এটা গৃহ নিৰ্মাণ কৰি আছোঁ ফৰ পিপল মানুহবোৰৰ কাৰণে উইথ স্পেচিয়েল নিডছ লাইক হিম তেওঁৰ নিচিনা বিশেষ প্ৰয়োজন থকা মানুহবিলাকৰ কাৰণে চ' ডেট দে কেন লিভ উইথ ডিগনিটি যাতে তেওঁলোকে ডিগনিটি মানে হ'ল মৰ্যাদা মৰ্যাদাৰ সৈতে তেওঁলোকে জীয়াই থাকিব পাৰে ইয়াং পিপল লাইক ইউ শ্বুড ডু ভলেণ্টিয়াৰ ৱৰ্ক দেয়াৰ আৰু তোমাৰ নিচিনা ডেকা ল'ৰা ছোৱালীবিলাকে তাত গৈ পেলাই স্বেচ্ছাসেৱকৰ কাম কৰিব পাৰা হুৱেন ইউ কেন তুমি যেতিয়া পাৰা বা তোমালোকে যেতিয়া পাৰা You will see how they learn to do their own chores and also paint, read, play games and enjoy other hobbies. তোমালোকে দেখিবা যে তেওঁলোকে শিকে কি শিকে টু ডু দেয়ার ওন কোর্স এণ্ড অলসো পেইণ্ট আৰু কি কৰে পেইণ্ট কৰে ছবি আঁকে পেইণ্ট কৰে ৰিড পঢ়ে প্লে গেমছ খেল খেলে এণ্ড এনজয় আদাৰ হবিজ আৰু তেওঁলোকৰ অন্যান্য প্ৰিয় কামবোৰ উপভোগ কৰে ইউল চি হাউ ছাচ পিপল কেন লিড নৰ্মেল হেপ্পী লাইফছ এণ্ড লাৰ্ণ টু বি ইণ্ডিপেণ্ডেণ্ট তোমালোকে দেখিবা যে এনেকুৱা মানুহবিলাকেও কেনেদৰে স্বাভাৱিক জীৱন যাপন কৰিব পাৰে হেপ্পী লাইফছ সুখী জীৱন যাপন কৰিব পাৰে এণ্ড লাৰ্ণ আৰু শিকিব পাৰে কি শিকিব পাৰে টু বি ইণ্ডিপেণ্ডেণ্ট স্বাধীন হ'বলৈ শিকিব পাৰে ডঘৰি থেংক ইউ বাবু বাবু ধন্যবাদ আইল হেল্প ইউ ইন দ্য পঞ্চায়ত ৱৰ্ক যে মই তোমাক পঞ্চায়তৰ কামত সহায় কৰিম চ' মৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকে পঞ্চায়তৰ বিষয়ে নিশ্চয় এই লেচনটোৰ যোগেদি কিছু কথা জানিলা গতিকে পঞ্চায়তে কেনে কিবোৰ কাম কৰে আৰু এই যে বিশেষ প্ৰয়োজন থকা মানুহবিলাকৰ কাৰণে যে কেনেকুৱা ধৰণৰ আঁচনি আছে কাম কৰে ত' আমি জানিব পাৰিলোঁ তোমালোকে লেচনটো পঢ়িবা আশা কৰিলোঁ তোমালোকে লেচনটো বুজি পাইছা থেংক ইউ